পানে ধোৱা অসমৰ বাবে এটা ভাল খবৰ। এবাৰ পুঁজিপতি মুকেশ আম্বানীয়ে বান সাহায্য আগবঢ়াইছে অসমলৈ। 25 কোটি টকাৰ বান সাহায্য আগবঢ়ালে মুকেশ আম্বানী আৰু নীতা আম্বানীয়ে। এতিয়া মুখ্যমন্ত্ৰী সাহায্য পুঁজিলৈ এই অনুদান আগবঢ়াইছে আম্বানী দম্পতীয়ে। টুইট যোগে আম্বানী দম্পতীক ধন্যবাদ জ্ঞাপন কৰিছে মুখ্যমন্ত্ৰীয়ে। পুনৰবাৰ জনাইছো, অসমলৈ মুকেশ আম্বানীৰ বান সাহায্য আৰু 25 কোটি টকাৰ বান সাহায্য আগবঢ়াইছে আম্বানী দম্পতীয়ে। বানে ধোৱা অসমৰ বাবে এই সাহায্য হয়তো যথেষ্ট পৰিমাণৰ সাহায্য আগবঢ়াইছে আৰু মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিলৈ এই অনুদান আগবঢ়াইছে আম্বানী দম্পতীয়ে। টুইট যোগে আম্বানী দম্পতীক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। সেই টুইটটো দেখুৱাইছোঁ, এনেদৰেই লিখিছে, ধন্যবাদ জ্ঞাপন কৰিছে, কৃতজ্ঞতা জ্ঞাপন কৰিছে। বানে ধোৱা অসমৰ বাবে এয়া হয়তো এটা ভাল খবৰ আৰু 25 কোটি টকাৰ বান সাহায্য আগবঢ়াইছে পুঁজিপতি আম্বানীয়ে।